আপোনাৰ সকলোকে মই ইউ হেল্পাৰ ডিফেন্সলৈ স্বাগতম জনাইছো। যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ ইউ হেল্পাৰলৈ। তেওঁলোকৰ কোৱালিটিটো আৰু আপোনালোকৰ কিয় বেয়া হৈছে সকলোৱে গম পায়, সেইটো কথা কৈ নাথাকো। এতিয়া মেইন কথা হৈছে যে আপোনালোকৰ কি হৈছে বৰ্তমান সময়ত সকলোবিলাক আপোনালোকৰ অনলাইন ক্লাছ হৈ আছে, আপোনালোকে অনলাইন এক্সামবিলাক দিবলগীয়া হৈছে, ফাইল ছাবমিট কৰিবলগীয়া হৈ আছে, বা তাৰোপৰি যোনবিলাক স্কলাৰশ্বিপ বৰ্তমান এপ্লাই হৈ আছে, বা আপুনি এতিয়া কেইদিনমানৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যনো আহি যাব ফাৰ্ষ্ট চেম সকলো, তো আপোনাৰ এই ৰেজিষ্ট্ৰেশ্যন সকলো প্ৰক্ৰিয়া অনলাইন যোগেদি হয়। আৰু এই অনলাইন যোগেদি হোৱাৰ সময়ত কি হয় আৰু এটা প্ৰব্লেম এইখিনিত আহে যে আপোনাৰ যোনবিলাক ফাইলবিলাক থাকে বা যোনবিলাক আপোনাৰ ধৰক এতিয়া পাছবুকৰ ফ্ৰণ্ট কপি পেজটো লাগে বা আপোনালোকৰ মাৰ্কশ্বিটখন লাগে, তো এইবিলাক আপুনি দুটা ফৰ্মেটত আপুনি আপলোড কৰিব পাৰে, কিন্তু বহুতবিলাক ক্ষেত্ৰত কি আপোনাৰ JPEGতকৈ বেছি PDF ফাইলত বিচাৰে যে আপুনি PDF ফাইলত আপলোড কৰাটো বিচাৰে। তো আপোনাৰ বহুত এটা মানে কুৱেশ্যন আহি আছে বা বহুতে কমেণ্ট কৰি আছে, বা সিদিনাখন এটা মোৰ ভিডিঅ'ত অংকুৰ বোলা এজনে কমেণ্ট কৰিছে, তো তেখেতৰ কাৰণে মই এইটো ভিডিঅ' বনাই দিছোঁ যে আপোনালোকে যদি যোনখন আপোনাৰ JPEG ফৰ্মত থাকে বা এখন ফটো থাকে মোবাইলৰ কেমেৰাত তোলা ফটোখন, আপুনি কেনেকৈ PDF ফাইলত কনভাৰ্ট কৰিব, যাতে আপুনি যিকোনো এটা ধৰক স্কলাৰশ্বিপতে আপুনি আপলোড দি দিলে PDF ফাইল কৰি পেলাই, বা আপুনি PDF ফাইল কৰি পেলাই কলেজত ছাবমিট কৰিছে অনলাইন এক্সামৰ সময়ত, তো আপুনি কেনেকৈ আপুনি এখন ফটো আপুনি PDF ফাইলত কনভাৰ্ট কৰিব, সেইখিনিকে আজি এই ভিডিঅ'টোত আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। তো আশা কৰিম প্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো মানে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা কথা কৈ লওঁ চাওক, এই ফটো যোনটো আপুনি কনভাৰ্ট কৰিব, এই কনভাৰ্ট কৰাটোৰ ওপৰত মই ভিডিঅ' বনোৱা মানে এটা আপোনালোকৰ কেনেকৈ আপুনি কনভাৰ্ট দুটা টাইপৰ হয়, এটা হৈছে আপুনি PDF ত কনভাৰ্ট কৰিছোঁ, আৰু এটা হৈছে আপোনালোকৰ ফটোৰ যোনটো চাইজটো কমাই দিছোঁ। তো আপোনালোকে ফটো চাইজটো আপোনাৰ কেনেকৈ কমাবলৈ তাৰ ওপৰত মই এটা অলৰেডি ডিটেইল ভিডিঅ' বনাই থোৱা আছে। আপোনালোকে এপ্লিকেশ্যন ইউজ কৰি কেনেকৈ কমাব, বা আপোনালোকে ৱেবছাইটৰ যোগেদি কেনেকৈ কমাব, আপুনি লেপটপ বা ডেস্কটপৰ যোগেদি আপুনি কেনেকৈ কমাব, তো সেইটো ভিডিঅ' বনাই থোৱা আছে। কাৰণ আপুনি অকল PDF লৈ কনভাৰ্ট কৰিলে নহ'ব, চাইজটো আপুনি দিব লাগিব। চাওক এতিয়া আপুনি যদি নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত আপুনি যদি কি কৰে এপ্লাই কৰিবলৈ যায়, আপুনি 200 KB ভিতৰত আপুনি ফটো আপুনি JPEG হওক বা আপোনালোকৰ PDF ফাইলটো আপুনি আপলোড কৰিব লাগিব। তো সেইকাৰণে আপুনি যদি কেনেকৈ ফাইলৰ চাইজটো কমায় সেই ভিডিঅ'টো চাব বিচাৰে, ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যন দি থোৱা আছে, বা ওপৰ আই বাটনত আপুনি ক্লিক কৰি পেলাই চাব পাৰিব। সেই ভিডিঅ'টো মই আপোনাক কেনেকৈ আপুনি কমাব ফটো চাইজটো, গোটেইখিনি আপোনালোকৰ কনফিউজনখিনি মানে দূৰ কৰি দিছোঁ। তো আজি আমি এইটো ভিডিঅ'ত আপোনাক মই দুটা টাইপ দেখুৱাই দিম, আপোনালোকে নিজৰ মোবাইলত আপুনি এপ্লিকেশ্যন ইউজ কৰি পেলাই আপুনি JPEGটো আপুনি PDF লৈ কনভাৰ্ট কৰিব পাৰিব। 2 নম্বৰতে আপুনি কেনেকৈ ডেস্কটপ বা লেপটপ, কাৰণ যদি আপোনাৰ ডেস্কটপ বা লেপটপ আছে তেন্তে আপুনি যোনটো কি হয় এপ্লিকেশ্যন ইউজ কৰাতকৈ ডেস্কটপ বা লেপটপ ইউজ কৰিলে বেছি ভাল। আপুনি ডেস্কটপ বা লেপটপ ইউজ কৰি কেনেকৈ আপুনি PDF লৈ কনভাৰ্ট কৰিব পাৰিব সেইটো দেখুৱাই দিম, যাতে আপোনাৰ কোনো ধৰণৰ কনফিউজন নাথাকে, আৰু যে আপোনালোকে এপটো কেতিয়াবা কি হয় কেতিয়াবা সময়ত এপটো আপোনাৰ হেং হয় বা এপটো আপোনালোকৰ লেগ মাৰে, তেনেকুৱা সময়ত কি হয় আপুনি যদি আপুনি নিজৰ লেপটপ বা ডেস্কটপ আছে লেপটপ বা ডেস্কটপত কৰিলে বেছি ভাল। আৰু যোনসকল লেপটপ বা ডেস্কটপ নাইকিয়া সেইসকলে এই যোনটো এপ্লিকেশ্যন আছে এপ্লিকেশ্যনটো ইউজ কৰি পেলাই PDFটো আপোনালোকৰ PDF ফাইল বনাব পাৰিব। তো চাওক আপোনালোকে এতিয়া পোনপ্ৰথমে কেনেকৈ আপুনি লেপটপ বা ডেস্কটপ ইউজ কৰি পেলাই যোনটো আপোনাৰ ফটোখন আছে ফটোখন আপুনি PDF লৈ কনভাৰ্ট কৰিব পাৰিব। তো এনেকৈ আপোনালোকে নিজৰ লেপটপ বা ডেস্কটপত এখন ফটো বা এটা JPEG ফাইল আপুনি কেনেকৈ আপুনি PDF লৈ ট্ৰান্সফাৰ কৰিব বা কেনেকৈ আপুনি কনভাৰ্ট কৰিব সেইটো মই দেখুৱাই দিম। তো সিম্পলি আমি এটা এক্সাম্পল হিচাপে যোনখন 500 বুলি লিখি থোৱা ফটোখন আছে চাওক, মই এখন দেখুৱাই দিছোঁ। এখন JPEG ফৰ্মত আছে এতিয়া বৰ্তমান। এই যোনখন 500 বুলি লিখি থোৱা মানে ফটোখন আছে এইখন আমি কি কৰিম PDF লৈ কনভাৰ্ট কৰিম। এতিয়া আপুনি চাওক এখন ফটোত ওলাইছে উইণ্ডোজ যোনটো ফটো ভিউৱাৰত ওলাইছে, কিন্তু যেতিয়া আমি PDF লৈ কনভাৰ্ট কৰি দিম সেই ফাইলটো PDF উইণ্ডোজ যোনটো আপোনালোকৰ PDF ৰিডাৰ থাকে তাত PDF ৰিডাৰত ওলাব। তো সিম্পলি আপুনি কি কৰিব ফটোশ্বপটো অপেন কৰি ল'ব, নিজৰ লেপটপ বা ডেস্কটপ যোনটো ফটোশ্বপ থাকে ফটোশ্বপটো ইউজ কৰি আপুনি PDF লৈ এটা ফাইল বা এখন ফটো আপুনি ট্ৰান্সফাৰ কৰিব পাৰিব। তো সিম্পলি আপুনি এটা ফাইলখন সিলেক্ট কৰি লওক বা ফটোটো সিলেক্ট কৰি লওক। সিম্পলি আপুনি ফাইল ওপেনত যাব, ওপেনত গৈ পেলাই যোনখন ফটোখন আছে আমাৰ কি হ'ল ডেস্কটপত আছিলে, ডেস্কটপত ফাইলখনৰ ফটোখনৰ নাম আছিলে 500 বুলি আছিল। তো সিম্পলি আমি এখন সিলেক্ট কৰি লৈছোঁ। তো সিলেক্ট কৰি ল'লে আপোনাৰ যোনখন ফটোখন আছে ফটোখন ইয়াত ওপেন হৈ যাব। ইয়াত আপুনি যদি আপুনি ক্ৰপ কৰিব বিচাৰে তেতিয়া আপুনি বোলে মোক ইমানখন চাইজ লাগে ইমানখন ক্ৰপ কৰি ল'ব পাৰে, বা আপুনি যদি গোটেই ফটোখন লাগে তেন্তে আপুনি ক্ৰপ নকৰিব। তো যোনখন ফটোখন আছে এইখন আপুনি এতিয়া কি কৰিব PDFত ছেভ কৰিব লাগিব। সিম্পলি যোনখন ফটোখন আছে ফটোখন আপুনি আকৌ ফাইলত যাব, এখন অলৰেডি সিলেক্ট হৈ আছে তো ফটোখন আপুনি যাব। তো এই ফটোখন আপুনি কি কৰিব সিম্পলি আপুনি ফাইলত যাব, ফাইলত গৈ পেলাই আপুনি এইটো সেভ এজ বুলি যোনটো অপশ্যন দেখিছে সেভ এজত আপুনি ক্লিক কৰিব। ক্লিক কৰি পেলাই ফটোখন আপুনি নামটো আপুনি যদি চেঞ্জ কৰিম বুলি বিচাৰে চেঞ্জ কৰি দিব পাৰে। আমি বৰ্তমান চেঞ্জ নকৰোঁ 500 বুলি থাকক। আৰু যোনটো আপুনি এই ফৰ্মেটটো চাওক ফৰ্মেট বুলি আছে আপুনি কি JPEG ফৰ্মেট হৈ আছে, সিম্পলি আপুনি এইটো ক্লিক কৰিব। ক্লিক কৰি পেলাই এটা অপশ্যন আছে ফটোশ্বপ PDF, তো আপুনি সিম্পলি PDF আপুনি ক্লিক কৰিব। ক্লিক কৰি পেলাই আপুনি ফটোখন ক'ত ছেভ কৰিব বিচাৰে, আমি ডেস্কটপতে ছেভ কৰিব বিচাৰো তো ছেভ কৰিব আপুনি ক্লিক কৰি পেলাই ছেভত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰিলে আপোনাৰ এইটো জিপ ফাইলত আপুনি কৰিব পাৰে, JPEG কৰিব বিচাৰে আপুনি আমি বৰ্তমান JPEG থাকিবলৈ দিম। কোৱালিটিটো আপোনাৰ লো মিডিয়াম এইখিনি আপুনি কৰিব পাৰে, আমি বৰ্তমান ঠিক আছে মিডিয়াম থাকিব দিওঁ। সিম্পলি আপুনি ওকে ক্লিক কৰিব, এইখিনি আপোনাৰ নিজৰ মতে কথা। তো যেতিয়া আপুনি ওকে ক্লিক কৰিব ফটোখন আপোনাৰ PDF ফৰ্মত ছেভ হৈ যাব। তো মই দেখুৱাই দিছোঁ চাওক, এইটো মিনিমাইজ কৰি এইখন আছিল আপোনাৰ ফটোখন। এই ফটোখন আপোনাৰ ইয়াত আপোনাৰ ফটোখন অলৰেডি ইয়াত আছে, কিন্তু আপোনাৰ যোনখন PDF খন আপোনাৰ ক'ত আছে চাওক, এইখন চাওক PDF খন ইয়াত আহি গ'ল চাওক PDF।
500 বুলি আছে মই এখন ইয়ালৈ টানি আনি লওঁ তো ইয়াত আপোনাক মই আনি দেখাইছো যে এইখন আপোনাৰ PDF লৈ ট্ৰান্সফাৰ হ'ল কাৰণ ফটোখন থাকিলে ডাইৰেক্ট ওপেন হৈ আছে এতিয়া যোনটো ফাইলটো আছে মোৰ লেপটপটো চাই হেং মাৰি আছে তো যোনটো ফাইলটো আছে ফাইলটোৱে আপোনাৰ কি হৈছে PDF-ত ফটোখনতে বৰ্তমান সেভ হৈ গৈছে তো ইয়াত আহি গ'ল এতিয়া এখন আপোনাক মই ওপেন কৰি দেখুৱাইছো চাওক এতিয়া আপোনাৰ এখন PDF ৰিড আউট ওপেন হৈছে চাওক এখন এটা আপোনাৰ PDF হিচাপে হৈ গ'ল তো আপুনি যদি আপুনি মাউসটো যদি আপুনি সিম্পলি আপুনি ইয়াত দিছে চাওক ইয়াত আছে কি বুলি যদি আপুনি এটো মই যেতিয়া দিব ইয়াত চাওক আপোনাৰ PDF বুলি দেখুৱাই দিব আপুনি যদি গৈ প্ৰপাৰ্টিছত যদি আপুনি চাই দেখুন আপোনাৰ ফাইল টাইপটো আপোনাৰ চাওক PDF দেখুৱাই আছে PDF ফাইল আৰু যদি আপুনি ওপৰখনৰ চাই তেন্তে আপুনি যদি আপুনি গৈ পেলাই প্ৰপাৰ্টিছত যদি আপুনি চাই তো ইয়াত আপোনাৰ JPEG ফাইল দেখায় তো এনেকৈ আপুনি নিজৰ লেপটপ বা ডেস্কটপত ফটোশ্বপ ইউজ কৰি পেলাই যোনটো ফাইলটো আছে বা যোনটো ফটোখন আছে সেইখন আপুনি কি কৰিব পাৰিব PDF লৈ কনভাৰ্ট কৰিব পাৰিব তো এনেকুৱা লাগিছিল এইটো আছিল আপোনালোকৰ লেপটপ বা ডেস্কটপ ইউজ কৰি পেলাই বা ফটোশ্বপ ইউজ কৰি আপুনি এখন ফটো আপুনি PDF লৈ ট্ৰান্সফাৰ কৰিব পাৰিব বা কনভাৰ্ট কৰিব পাৰিব আৰু এইটো আপোনাৰ ভাল হয় কাৰণ ইয়াত আপুনি লেপটপ বা ডেস্কটপ যেতিয়া কৰে এইটো প্ৰপাৰলি আপোনাৰ কোন ধৰণৰ কোৱালিটিটো আপোনাৰ কোন ধৰণৰ মানে কমি নাহে মানে আপুনি ফটোখন যেনেকুৱা আছিল PDF ফাইলটো বহুত বেছি ভালে আহি যায় তেনেকৈ তো 2 নম্বৰ এটা যোনটো অপচন আছে সেইটো আছে আপুনি নিজৰ মোবাইলত আপুনি কেনেকৈ এখন ফটো আপুনি PDF লৈ কনভাৰ্ট কৰিব পাৰিব তো সেইটো এতিয়া বৰ্তমান চাই লওক তো মানে আপোনালোকে নিজৰ মোবাইলত আপুনি এখন ফাইল বা এখন ফটো আপুনি কেনেকৈ PDF কৰিব সেইটো মই আপোনাক দেখুৱাই দিছোঁ সিম্পলি আপুনি নিজৰ প্লে ষ্টৰটো ওপেন কৰিব প্লে ষ্টৰটো ওপেন কৰি ইয়াত আপুনি সিম্পলি সাৰ্চ কৰিব JPEG টু PDF কনভাৰ্টাৰ বুলি এটা এপ আছে তো সিম্পলি আপুনি সাৰ্চ কৰিব আৰু যোনটো এপ্লিকেশ্যনটো আপোনাৰ ওপেন হৈ গৈছে সেইটো আপোনাৰ ইনষ্টল কৰি ল'ব আপুনি নিজৰ মোবাইলত তো সিম্পলি মই বৰ্তমান ইনষ্টল কৰি থোৱা আছে কাৰণে মই ওপেনত ক্লিক কৰি দিছোঁ তো ওপেনত ক্লিক কৰি দিলে যোনটো এপ্লিকেশ্যনটো আছে সেই এপ্লিকেশ্যনটো আপোনাৰ মোবাইলত ওপেন হৈ যাব ইয়াত আপুনি চাওক পোনপ্ৰথমে দিছে সোৰ্স ফাইল আপুনি কি কৰিব পাৰে ইয়াত আপুনি এখন ফোল্ডাৰো আপুনি গোটেই ফোল্ডাৰত আপুনি PDF লৈ কনভাৰ্ট কৰিব পাৰে নহলে আপুনি এখন ফাইল আপুনি কনভাৰ্ট কৰিব পাৰে আমি সিম্পলি এটা ফাইল এখন কনভাৰ্ট কৰিম তো সিম্পলি আপুনি ফাইলত ক্লিক কৰিছো ক্লিক কৰি পেলাই ইয়াপা এখন ফটো যোনখন ফটো আপুনি কনভাৰ্ট কৰিব আছে ফটোখন ইয়াপা আপুনি লৈ ল'ব নহলে আপুনি টেক পিকচাৰ আপুনি ফটো মাৰি ল'ব পাৰে আমি যেনে পাছবুকৰ ফটোখন আছে আমি পাছবুকৰ ফটোখন আমি লৈ লৈছো লৈ পেলাই যোনটো ডান বুলি অপচন আছে ডান বুলি অপচনটো আপুনি ক্লিক কৰি দিছো তো ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ যোনখন ফাইলখন আমাৰ ইয়াত আহি গ'ল তো ইয়াত দিছে আপোনালোকে চাওক প্ৰথমতে আপুনি এতিয়া পেজৰ যোনটো সাইজটো আছে পেজৰ সাইজটো আপুনি ইয়াৰ পৰা মিলাব পাৰে A4 কৰিব পাৰে কাষ্টম কৰিব পাৰে বিভিন্ন ধৰণৰ অপচন আছে আমি বৰ্তমান ফিট ইমেজে থাকিব দিছোঁ তাৰপিছত দিছে পেজটো আপুনি কেনেকৈ আপুনি PDF লৈ কনভাৰ্ট কৰিব পৰ্টেলত আপুনি বিচাৰে নে লেণ্ডস্কেপত বিচাৰে যদি আপুনি পথালিকৈ বিচাৰে তেন্তে আপুনি লেণ্ডস্কেপ ক্লিক কৰিব যদি আপুনি দীঘাকৈ বিচাৰে তেন্তে আপুনি পৰ্টেলত ক্লিক কৰিব ক্লিক কৰি সিম্পলি আপুনি যোনটো কনভাৰ্ট টু PDF বুলি আছে আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিলে প্ৰায় লগালগ আপোনাৰ যোনখন এই ফটোখন আছে সেই ফটোখন আপোনাৰ PDF ফাইললৈ কনভাৰ্ট হৈ যাব তো এই চাওক আমাৰ বৰ্তমান PDF ফাইললৈ কনভাৰ্ট হৈ গ'ল তো এই যোনটো PDF ফাইল আপুনি সিম্পলি ইয়াত কি কৰিব মই দেখা দিছোঁ চাওক তো সিম্পলি আপুনি PDF ফাইলটো কি কৰিব ওই তিনটা ফটোত ক্লিক কৰিব ক্লিক কৰি পেলাই সিম্পলি ডাউনলোড ক্লিক কৰি দিব ডাউনলোড ক্লিক কৰি দিলে আপোনাৰ ফটোখন আপোনাৰ যোনটো PDF ফাইলটো সেইটো আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব আৰু আপুনি যদি স্ক্ৰীনখন নামি দেখি আছে সেইটোৱে মোৰ স্ক্ৰীনৰ প্ৰব্লেম মই মানে কৈছিলোঁ মোৰ মোবাইলৰ স্ক্ৰীনৰ প্ৰব্লেম দি আছে তো এইটোৰ প্ৰব্লেমটো আপোনালোকৰ তো এনেকৈ আপুনি নিজৰ ফটোখন আপুনি নিজৰ মোবাইলতে PDF ফাইললৈ কনভাৰ্ট কৰিব পাৰিব এনেকৈ আপোনালোকে অতি সহজে নিজৰ লেপটপ বা ডেস্কটপ ইউজ কৰিব নিজৰ মোবাইলটো ইউজ কৰি পেলাই যোনটো ফটোখন থাকে ফটোখন আপুনি PDF ফাইল এটা হ'লে মানে কনভাৰ্ট কৰিব পাৰিব তো এইকেইটা আছিলে প্ৰচেছকেইটা যদি ভিডিঅ'ত ইমানখিনি আছিলে আপোনালোকে ভিডিঅ'টো কেনে পালে জনাব যদি ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো আপোনাক হেল্প কৰিছে তেন্তে আপোনালোকে লাইক কৰিব শেয়াৰ কৰিব সকলোৱে চেনেলটো সাবস্ক্ৰাইব কৰা চেনেলটো সাবস্ক্ৰাইব কৰিব নতুন ভিডিঅ' সকলোকে পাই থাকিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব যিকোনো ধৰণৰ ভিডিঅ' মই আপলোড দিলে আপুনি পোনপ্ৰথমে পায় আৰু ভিডিঅ'টোত অহা যোনবিলাক নইজ বাহিৰা নইজবিলাক আহি আছে বা যোনবিলাক শব্দ আহি আছে সেইবিলাকৰ কাৰণে আপোনালোকে অলপ ইগন'ৰ কৰিব কাৰণ আহি থাকে আৰু তো এইটো আছিলে ভিডিঅ'টো পুনৰ লগ পাম নতুন ইনফৰমেশ্যন তেতিয়ালৈকে জয় অসম